নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপ শ্লগলৈ আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম ইক' ক্লাবছ ফৰ মিছন লাইফ প'ৰ্টেলটোত আপোনালোকে বিশ্ব পৰিৱেশ দিৱসৰ ফটো কেনেদৰে আপলোড কৰিব ইতিমধ্যে আপোনালোকে গম পাইছে যে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে সমগ্ৰ দেশজুৰি এক পে'ৰ মা কে নাম টু পইট অ' নামৰ এটা নতুন কেম্পেইন আৰম্ভ কৰা হৈছে আৰু সমগ্ৰ শিক্ষা অসমৰ ফালৰ পৰা বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন প্ৰতিখন বিদ্যালয়কে অতি কমেও পাঁচখনকৈ গছপুলি ৰোপণৰ ফটো ইক' ক্লাবছ ফৰ মিছন লাইফ প'ৰ্টেলত আপলোড কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰা হৈছে ত' আজিৰ এই ভিডিঅ'টিত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে কেনেদৰে এক পে'ৰ মাকে নাম টু পইণ্ট অ' নামৰ কেম্পেইনটোত নিজৰ গছপুলি ৰোপণৰ ফটো ইক' ক্লাবছ ফৰ মিছন লাইফ প'ৰ্টেলটোত কেনেদৰে আপলোড কৰিব ইক' ক্লাবছ ফৰ মিছন লাইফ প'ৰ্টেলটোত গছপুলি ৰোপণৰ ফটো আপলোড কৰিবলৈ আপোনালোকে প্ৰথমে গুগল ক্ৰম ব্ৰাউজাৰলৈ যাব আৰু তাত ছাৰ্চ কৰি দিব ইক' ক্লাবছ ডট এডুকেশ্যন ডট জি অ' ভি ডট ইন এনেদৰে ছাৰ্চ কৰি দিলে আপোনালোকৰ আগত ইক' ক্লাবছ ফৰ মিছন লাইফ প'ৰ্টেলটো এনেদৰে খোল খাব আৰু ইয়াতে আপোনালোকে স্ক্ৰীণত দেখা পাইছে এইখন হৈছে ইক' ক্লাবছ ফৰ মিছন লাইফ প'ৰ্টেলটোৰ হোম পেজ এইবাৰ আপোনালোকে তলৰ পিনে যাব আৰু একেবাৰে তলৰ পিনে আপোনালোকে এখন ফৰ্ম দেখা পাব ইয়াতে আপোনালোকে এই ফৰ্মখন দেখা পাইছে আৰু এই ফৰ্মখন হৈছে জইন দ্য মুভমেণ্ট এক পে'ৰ মাকে নাম টু পইণ্ট অ' পাৰ্টিচিপেচন ফৰ্ম আৰু ইয়াতে কিছু ডাটা ফিল আপ কৰিব লাগিব সেইখিনি মই আপোনালোকক দেখুৱাই দিছোঁ প্ৰথমতে আছে ষ্টুডেণ্ট নেম ইয়াতে ছাত্ৰ বা ছাত্ৰীগৰাকীৰ নামটো হৰাব লাগিব আৰু তাৰপিছত আছে মাডাৰ্ছ নেম তাৰপিছত ফাদাৰ্ছ নেম তাৰ তলতে আছে ক্লাছ তাৰ তলত এইজ অৰ্থাৎ বয়স তাৰপিছত আপোনালোকে তলত জেণ্ডাৰ চিলেক্ট কৰিব লাগিব ইয়াতে মেল ফিমেল যিটো হয় আপোনালোকে চিলেক্ট কৰি দিব আৰু তাৰপিছত আছে নিজ বিদ্যালয়খনৰ ইউডাইচ আই ডি ইউডাইচ আইডিটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব আৰু এণ্টাৰ কৰাৰ পিছত তলৰ পিনে আপোনালোকে পাব আপলোড ইমেজ তাৰ তলতে থকা বক্সটোত আছে চুচ ফাইল তো ইয়াতে আপোনালোকে ক্লিক কৰি আপোনালোকে আপোনালোকৰ মোবাইল গেলাৰীৰ পৰা যিখন ফটো আপলোড কৰিব বিচাৰিছে সেই ফটোখন চিলেক্ট কৰি ল'ব আৰু সেই ফটোখন চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকে এনেদৰে দেখা পাব ফটোখনৰ তলৰ পিনে আপোনালোকে দেখা পাব ডিছক্লেই মাৰ তো ইয়াতে যিটো বক্স আছে সেই বক্সটোত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত আপোনালোকে বক্সটো এনেদৰে নীলা দেখা পাব আৰু তাৰ ঠিক তলতে আপোনালোকে পাব ছাবমিট বাটান ত' ছাবমিটত আপোনালোকে ক্লিক কৰি দিব আৰু ছাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে দেখা পাব ডিটেইলছ ছাবমিটেড ছাকচেছফুলি তো ইয়াতে ইয়াৰে পিছত আপোনালোকক অ'কেত ক্লিক কৰি দিব আৰু অ'কেত ক্লিক কৰাৰ পিছত এনেদৰে আপোনালোকে দেখা পাব আৰু ইয়াতে তলৰ পিনে আপোনালোকে এটা অপশ্যন দেখা পাইছে ইয়াতে আছে ডাউনলোড চাৰ্টিফিকেট ত' ইয়াতে ডাউনলোড চাৰ্টিফিকেটত আপোনালোকে ক্লিক কৰি দিব আৰু ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰিলে আপোনালোকে যিগৰাকী ছাত্ৰ বা ছাত্ৰীৰ নামত এই ফৰ্মখন ফিল আপ কৰিছিল সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ নামত এনেদৰে একোখনকৈ চাৰ্টিফিকেট ডাউনলোড হৈ যাব ত' এনেদৰেই বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন প্ৰতিখন বিদ্যালয়ে অতি কমেও পাঁচখনকৈ ফটো আপলোড কৰিব লাগিব তো আশা কৰিছোঁ আপোনালোকে এই গোটেই প্ৰচেছখিনি ভালদৰে বুজি পাইছে আৰু নিশ্চিত ৰূপত আপোনালোকে এই ভিডিঅ'টি চোৱাৰ পিছত অতি সহজে আপোনালোকৰ মোবাইলতে আপোনালোকে বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন ইক' ক্লাবছ ফৰ মিছন লাইফ প'ৰ্টেলত নিজৰ বৃক্ষৰোপণ অথবা গছপুলি ৰোপণৰ ফটো আপলোড কৰিব পাৰিব ত' আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ কাৰণে এইখিনিয়েই লৈ আহিলোঁ আশা কৰিছোঁ ভিডিঅ'টি আপোনালোকৰ কাৰণে যথেষ্ট উপযোগী হ'ব তো আজিৰ ভিডিঅ'টিত এইখিনিয়ে ভিডিঅ'টি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ